আজিৰ শুভ দিনত মই অসমবাসী ৰাইজলৈ ৰাসোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ভগৱন্ত শ্ৰীচৰণত মই শতকোটি প্ৰণিপাত জনাইছোঁ যাতে ভগৱন্তই এই উৎসৱৰ প্ৰাক মুহূৰ্তত আগন্তুক বৰ্ষটোৰ বাবে সকলোকে সুখ শান্তি আৰু সমৃদ্ধিৰ মংগল আশীৰ্বাদ প্ৰদান কৰে আৰু ভগৱান শ্ৰীকৃষ্ণ পূৰ্ণ অৱতাৰ এই পৃথিৱীত মনুষ্যৰূপে যদিও তেখেতে অৱতাৰ ল'লে কিন্তু পূৰ্ণ মানৱ হিচাপে তেখেতে সংসাৰৰ সকলো মায়ামোহ তেওঁ নিজে ভুঞ্জিছে আৰু গোটেইখিনি কথাক লৈ তেখেতৰ সম্পূৰ্ণ জীৱনটো মানৱ জাতিৰ উৎকৰ্ষ সাধনৰ কাৰণে ভাল বেয়া গোটেইখিনি কথা তেওঁৰ জীৱনত আমি দেখিবলৈ পাইছোঁ গতিকে সৎ সংগত থাকিলে তেনেধৰণে কৃষ্ণই যি ধৰণে গোপীসকলক লগত লৈও কোনো ধৰণৰ লোভ মোহ লালসাৰ কথা নাই এটা পবিত্ৰ হৃদয় পবিত্ৰ যিটো এটা প্ৰেম যিটো এই পবিত্ৰ প্ৰেমৰ প্ৰতীক ৰাস উৎসৱ গতিকে এই পবিত্ৰতা যাতে আমি এই উৎসৱৰ আমি ৰক্ষা কৰিব পৰা আগন্তুক দিনত সমূহ ৰাইজে এই কথাটোত বিশেষকৈ কৃষ্ণৰ ৰাসোৎসৱ এই সন্দৰ্ভত নতুন প্ৰজন্মই যাতে অৱগত হয় আৰু এই উৎসৱৰ জৰিয়তে আমাৰ মাজত শান্তি একতা ভাতৃত্ববোধ আৰু আধ্যাত্মিক যি আমাৰ পৰম্পৰা সেই পৰম্পৰাক যাতে আমি অক্ষুণ্ণ ৰাখিব পাৰোঁ সেইটোৱেই মোৰ আহ্বান আজিৰ শুভ দিনত মই অসমবাসী ৰাইজলৈ ৰাসোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ভগৱন্ত শ্ৰীচৰণত মই শতকোটি প্ৰণিপাত জনাইছোঁ যাতে ভগৱন্তই এই উৎসৱৰ প্ৰাক মুহূৰ্তত আগন্তুক বৰ্ষটোৰ বাবে সকলোকে সুখ শান্তি আৰু সমৃদ্ধিৰ মংগল আশীৰ্বাদ প্ৰদান কৰে আৰু ভগৱান শ্ৰীকৃষ্ণ পূৰ্ণ অৱতাৰ এই পৃথিৱীত মনুষ্যৰূপে যদিও তেখেতে অৱতাৰ ল'লে কিন্তু পূৰ্ণ মানৱ হিচাপে তেখেতে সংসাৰৰ সকলো মায়ামোহ তেওঁ নিজে ভুঞ্জিছে আৰু গোটেইখিনি কথাক লৈ তেখেতৰ সম্পূৰ্ণ জীৱনটো মানৱ জাতিৰ উৎকৰ্ষ সাধনৰ কাৰণে ভাল বেয়া গোটেইখিনি কথা তেওঁৰ জীৱনত আমি দেখিবলৈ পাইছোঁ গতিকে সৎ সংগত থাকিলে তেনেধৰণে কৃষ্ণই যি ধৰণে গোপীসকলক লগত লৈও কোনো ধৰণৰ লোভ মোহ লালসাৰ কথা নাই এটা পবিত্ৰ হৃদয় পবিত্ৰ যিটো এটা প্ৰেম যিটো এই পবিত্ৰ প্ৰেমৰ প্ৰতীক ৰাস উৎসৱ গতিকে এই পবিত্ৰতা যাতে আমি এই উৎসৱৰ আমি ৰক্ষা কৰিব পৰা আগন্তুক দিনত সমূহ ৰাইজে এই কথাটোত বিশেষকৈ কৃষ্ণৰ ৰাসোৎসৱ এই সন্দৰ্ভত নতুন প্ৰজন্মই যাতে অৱগত হয় আৰু এই উৎসৱৰ জৰিয়তে আমাৰ মাজত শান্তি একতা ভাতৃত্ববোধ আৰু আধ্যাত্মিক যি আমাৰ পৰম্পৰা সেই পৰম্পৰাক যাতে আমি অক্ষুণ্ণ ৰাখিব পাৰোঁ সেইটোৱেই মোৰ আহ্বান আজিৰ শুভ দিনত মই অসমবাসী ৰাইজলৈ ৰাসোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ভগৱন্ত শ্ৰীচৰণত মই শতকোটি প্ৰণিপাত জনাইছোঁ যাতে ভগৱন্তই এই উৎসৱৰ প্ৰাক মুহূৰ্তত আগন্তুক বৰ্ষটোৰ বাবে সকলোকে সুখ শান্তি আৰু সমৃদ্ধিৰ মংগল আশীৰ্বাদ প্ৰদান কৰে আৰু ভগৱান শ্ৰীকৃষ্ণ পূৰ্ণ অৱতাৰ এই পৃথিৱীত মনুষ্যৰূপে যদিও তেখেতে অৱতাৰ ল'লে কিন্তু পূৰ্ণ মানৱ হিচাপে তেখেতে সংসাৰৰ সকলো মায়ামোহ তেওঁ নিজে ভুঞ্জিছে আৰু গোটেইখিনি কথাক লৈ তেখেতৰ সম্পূৰ্ণ জীৱনটো মানৱ জাতিৰ উৎকৰ্ষ সাধনৰ কাৰণে ভাল বেয়া গোটেইখিনি কথা তেওঁৰ জীৱনত আমি দেখিবলৈ পাইছোঁ গতিকে সৎ সংগত থাকিলে তেনেধৰণে কৃষ্ণই যি ধৰণে গোপীসকলক লগত লৈও কোনো ধৰণৰ লোভ মোহ লালসাৰ কথা নাই এটা পবিত্ৰ হৃদয় পবিত্ৰ যিটো এটা প্ৰেম যিটো এই পবিত্ৰ প্ৰেমৰ প্ৰতীক ৰাস উৎসৱ গতিকে এই পবিত্ৰতা যাতে আমি এই উৎসৱৰ আমি ৰক্ষা কৰিব পৰা আগন্তুক দিনত সমূহ ৰাইজে এই কথাটোত বিশেষকৈ কৃষ্ণৰ ৰাসোৎসৱ এই সন্দৰ্ভত নতুন প্ৰজন্মই যাতে অৱগত হয় আৰু এই উৎসৱৰ জৰিয়তে আমাৰ মাজত শান্তি একতা ভাতৃত্ববোধ আৰু আধ্যাত্মিক যি আমাৰ পৰম্পৰা সেই পৰম্পৰাক যাতে আমি অক্ষুণ্ণ ৰাখিব পাৰোঁ সেইটোৱেই মোৰ আহ্বান